নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো পলিটি NCERTৰ পৰা লেসন নম্বৰ 5 যেটো আছে পঞ্চায়তী ৰাজ যেটো ইউনিট 3 হয় NCERT পলিটিখনৰ ইউনিট 3 হয় যত আমি লোকেল গভৰ্নমেন্ট আৰু এডমিনিষ্ট্ৰেচনৰ ওপৰত মানে জানিবলৈ পাম বা পঢ়িবলৈ পাম আৰু এটো হল লেসন নম্বৰ 5 পলিটিৰ পঞ্চায়তী ৰাজ তো ইয়াতে আমি পঞ্চায়তৰ বিষয়ে জানিবলৈ পাম তো it's a special day today everyone's rushing to get to the gram sabha do you know why because the gram sabha is holding its first meeting after the election of the new gram panchayat তো এটো কি আছিল এটা স্পেশাল দিন আছিল সকলোৱে গ্ৰাম সভাত মানে বা গ্ৰাম্য সভা বা যিবোৰ গাঁৱৰ সভা হয় তাত যাবলৈ মানে হেৰি হৈ আছিল একদম এক্সাইটেড হৈ আছিল কিহৰ কাৰণে কাৰণ কিয় হেদিনা প্ৰথম দিন আছিল মানে ফাৰ্স্ট মিটিং আছিল এখন মানে ইলেকশন হোৱাৰ পিছত গ্ৰাম পঞ্চায়তৰ ইলেকশন হোৱাৰ পিছত এটো প্ৰথম দিন আছিল তো তাৰ কাৰণে মানে তেওঁলোকে বহুত এক্সাইটেড হৈ আছিল The Gram Sabha is a meeting of all adults who live in the area covered by a panchayat. তো Gram Sabha মানে কি হয় আন্ডারলাইন কৰি লব ইম্পৰ্টেন্ট হয় Gram Sabha মানে হৈছে যে এখন এনেকুৱা মিটিং হয় যত মানে সকলো এডাল্টে ভাগ লয় সেই মানে এখন পঞ্চায়তে যিখিনি জাগালৈকে মানে যিখিনি ঠাইলৈকে আগৰি আছে সেই তাৰে আটাখিনি মানুহে সেই সভাখনত মানে ভাগ লব পাৰে তেওঁলোকৰ যি প্ৰবলেম আছে বা কিবা সুবিধা অসুবিধা আছে সেইবোৰৰ বিষয়ে ডিসকাশন কৰিব পাৰে This could be only one village or a few villages. তো কেতিয়াবা কি হয় যদি ভিলেজখন এখন ডাঙৰ হয় তো এখন ভিলেজতে মানে এটা গ্ৰাম পঞ্চায়ত থাকে বা কেতিয়াবা সৰু সৰু গাঁও হলে দুই তিনিখন মান বা বেছি মানে এনেকুৱাকে গাঁও লগ হৈ কিনে হ'ব পাৰে In some states, as in the example above, a village meeting is held for each village. Anyone who is 18 years old or more and who has the right to vote is a member of the Gram Sabha. তো যিসকলে ভোট দিব পৰা বয়স হৈছে মানে 18 বছৰ হৈছে বা 18 তকৈ বেছি হৈছে তেওঁলোকে গ্ৰাম সভাৰ মেম্বাৰ হ'ব পাৰে মানে পাৰ্টিসিপেট কৰিব পাৰে The people of Hardas village are keen to find out what their new panchayat leaders have planned for the village তো এখন মানে কিন নামৰ গাঁওখনৰ গ্ৰাম সভা আছিল আৰু তাতে মানে তেওঁলোকৰ মানুহখিনি আহিছিল যে তেওঁলোকৰ লিডাৰ জনে মানে কি প্ল্যান কৰিছে গাঁওখনৰ কাৰণে কি মানে উপকাৰ কৰিব বা কি সুবিধা কৰি দিব গাঁওখনৰ বিষয়ে স্কুল খুলিবনে কলেজ খুলিবনে কিবা ব্ৰিজ বনাব ৰাস্তা বনাব কি কৰিব তাৰ বিষয়ে তেওঁলোকে জানিবলৈ উৎসুক হৈ আছিল তো সেই কাৰণে মিটিংখনলৈ আহিছিল সকলোৱে Gram Sabha. The Gram Sabha meeting begins with the Panchayat President who is also called the Sarpanch and the members of the Panchayat, the Panches presenting a plan on repairing the road that connects the village to the main highway. After this, the discussion moves to the subject of water and water shortages. তো কি আছিল গ্ৰাম সভাৰ মিটিংখন ষ্টাৰ্ট হৈছিল কাৰপৰা পঞ্চায়ত প্ৰেসিডেন্ট যিজন পঞ্চায়তৰ প্ৰেসিডেন্ট আছিল যাক আমাৰ সৰপঞ্চ বুলি কোৱা হয় আৰু যিবোৰ মেম্বাৰ আছিল পঞ্চায়তৰ যাক পঞ্চ বুলি কোৱা হয় তো তেওঁলোকৰ লগত মানে মিটিংখন আৰম্ভ হৈছিল আৰু কিহৰ পৰা আৰম্ভ হৈছিল মানে এখন এটা ৰাস্তা বনাব যেতে মানে হাইৱেৰ লগত কানেক্ট হ'ব গাঁৱৰ পৰা হাইৱেলৈকে কানেক্ট হ'ব তেনেকুৱা এটা ৰাস্তা বনাব আৰু তাৰ পিছত পানী আৰু পানীৰ যিবিলাক নাটনি হৈছিল তাৰ ওপৰত মানে কথা হৈছিল A village called Tizia begins the meeting by saying the water problem in Hardas has become very acute. The hand pump water has gone well below the point up to which the ground has been drilled. We hardly get any water in the taps. Women have to go to the Suru river which is 3 kilometers away to get water. One of the members suggests piping water from the Suru and making an overhead tank in the village to increase the supply but the others think that this will be expensive it's better they feel to depend the hand pumps and clean the wells for this season Tizia says this is not enough we need to do something more permanent as groundwater levels seem to be going down every year we are using more water than is slipping into the ground তো কি কৈছে যে এখন ভিলেজ আছিল টিজিয়া নামৰ তাতে মানে আৰম্ভ হল আৰু যে পানীৰ বহুত প্ৰবলেম হৈ আছে কাৰণ কিয় যেটো মানে হেৰি আছিল দমকল আছিল
সেইটোৰ পৰা মানে পানী নোলায় কাৰণ কিয় ইমানখিনি মানে ঠাণ্ডা হোৱা নাই যিমান তললৈকে পানী গুচি গৈছে সিমানখিনি মানে ঠাণ্ডা নাছিলে কইলটো দমকলটো তো তাৰ কাৰণে তেওঁলোকৰ পানীৰ প্ৰব্লেম হৈছিলে তো টেপত তাৰ কাৰণে মানে পানী নাহে আৰু সেইকাৰণে মহিলাসকলে মানে 3 কিলোমিটাৰ দূৰলৈকে যাব লাগে সুৰু ৰিভাৰ এটা আছিলে সুৰু নামৰ নদী এটা আছিলে সেই নদীটোৰ পৰা পানী আনিব লাগে তো তাৰে এজন মেম্বাৰে আকৌ কৈছিলে যে হেৰি কৰি দিলে হ'ল যে নদীৰ পৰা এনেকুৱাকৈ পাইপ লগাই দিলে হ'ল সুৰু নদীৰ পৰা হয়নে তাৰপিছত মানে তেতিয়া মানে পানীৰ ছাপ্লাই কৰি দিলে হ'ল তেনেকুৱাকৈ কৈছিলে আৰু কিছুমানে ভাবিছিলে যে এইটো বহুত এক্সপেন্সিভ হ'ব দামী হৈ যাব হয়ও অৱশ্যে পানীৰ মানে হেৰি কৰি দিলে তো তাৰ কাৰণে ইজ বেটাৰ দে ফিল টু ডিপেণ্ড দ্য হেণ্ড পাম্পছ এণ্ড ক্লিন দ্য ৱেলছ ফৰ দিছ ছিজন তো তাৰ কাৰণে মানে তেওঁলোকে কি কৈছিলে মানে কিছুমানে ভাবিছিলে যে এইটো তাতকৈ বেছি ভাল হ'ব যে হেণ্ড পাম্পছটো মানে সেইখিনি চাফা কৰি বা ৱেলটো মানে কুৱাবোৰ মানে এইটো ছিজনৰ কাৰণে চাফা কৰি ল'লে হ'ল মানে পানী অহাৰ কাৰণে টিজিয়া ছেজ দিছ ইজ নট এনাফ উই নিড টু ডু ছামথিং মোৰ পাৰ্মানেণ্ট এজ গ্ৰাউণ্ড ৱাটাৰ লেভেলছ ছিম টু বি গয়িং ডাউন এভৰি ইয়াৰ তো টিজিয়াই কৈছিলে যে এইটো এনাফ নহয় আমি কি কৰিব লাগিব কিবা এটা বেলেগ কৰিব লাগিব যাৰ পৰা মানে গ্ৰাউণ্ডৰ যিখিনি মানে পানী আছে তাৰ পৰা মানে প্ৰত্যেক বছৰে কি হৈছে মাটিখিনি মানে বেছি পানীখিনি মানে বেছি তলত যায় আছে হয়নে তো কি কৰিব লাগিব আৰু বেছি খান্দিব লাগিব যাতে প্ৰত্যেক বছৰে এনেকুৱা প্ৰব্লেম নাহে তো তাৰ কাৰণে কৈছিলে যে মাটিখিনি মানে পানীখিনি যিটোকে বেছি তলত যায় আছে প্ৰত্যেক বছৰে উই আৰ ইউজিং মোৰ ৱাটাৰ দেন ইজ শ্লিপিং ইনটু দ্য গ্ৰাউণ্ড তো যিমান মানে তেওঁলোকে কি কৰিছে বেছি পানী ইউজ কৰি আছে যিমানখিনি মানে পানী সেইকাৰণে কি হৈ আছে তলত বেছিকৈ যায় আছে মানুহে বেছি পানী ইউজ কৰি আছে আনাদাৰ মেম্বাৰ এনচাৰ দেন টেলছ এভৰি ওৱান ডেট হি হেজ চিন ৱেজ অফ কনজাৰ্ভিং ৱাটাৰ এণ্ড ৰিচাৰ্জিং or refilling it in a village in Maharashtra where he had once gone to visit his brother. It was called watershed development and he had heard that the government gave money for this work. তো আৰু এজন মানুহে ক'লে যে আনৱাৰ নাম আছিলে তেওঁ ক'লে যে মানে হেৰি কি কয় পানীখিনি যিহেতুকে মানে এনেকুৱা প্ৰব্লেম হৈ আছে তো তাৰ কাৰণে মানে পানীখিনি কনজাৰ্ভ কৰিব লাগিব বা পানী বচাব লাগিব বা ৰিচাৰ্জ মানে কৰিব লাগিব যেনেকৈ আমাৰ মোবাইলত ৰিচাৰ্জ হৈ গ'লে আমি মানে বেলেঞ্চ হৈ গ'লে আমি ৰিচাৰ্জ কৰোঁ তেনেকুৱাকৈ পানীৰো ৰিচাৰ্জ কৰিব লাগিব তেওঁ এখন মহাৰাষ্ট্ৰৰ এখন গাঁৱত গৈছিলে য'ত মানে এটা হেৰি কৰে মানে ৱাটাৰশ্বেড ডেভেলপমেণ্ট বোলা এটা বস্তু আছে যিটোৰ কাৰণে মানে গভৰ্ণমেণ্টে তেওঁলোকক পইচাও দিয়ে তো মানে পানী বচোৱাৰ কাৰণে পানী কনজাৰ্ভ কৰাৰ কাৰণে ইন হিজ ব্ৰাদাৰ্ছ ভিলেজ পিপল হেড প্লান্টেড ট্ৰিজ তো তাতে মানে কি কৰিছে যোনখন গাঁৱত যাওঁতে তেওঁ দেখিছিলে ভায়েকৰ গাঁৱত যাওঁতে দেখিছিলে তাতে মানুহবোৰে মানে গছ ৰুইছিলে কনষ্ট্ৰাক্টেড চেক ডেমছ এণ্ড টেংকছ এভৰি ওৱান থট দিছ ৱাজ এন ইণ্টাৰেষ্টিং আইডিয়া এণ্ড দ্য গ্ৰাম পঞ্চায়ত ৱাজ আস্কড টু ফাইণ্ড আউট এবাউট ইন ডিটেইল তো তাৰ কাৰণে মানে হেৰি মানে ডেমছবোৰ মানে কনষ্ট্ৰাক্ট কৰিছিলে টেংক বহাইছিলে আৰু সকলোৱে মানে এইটো দেখিলে আৰু যে আইডিয়াটো ইণ্টাৰেষ্টিং হয় তো তাৰ কাৰণে গ্ৰাম পঞ্চায়তে কি কৰিলে যে ইয়াৰ বিষয়ে মানে ডিটেইলছ ল'ব লাগে The next item on the agenda for the Gram Sabha is the finalization of the list of people below the poverty, the BPL, which had to be approved by the Gram Sabha. তাৰপিছত কি হ'লালে তাৰপিছত মানে লাষ্টত যিখিনি হ'ল মানে হেৰি কোনবোৰ মানুহ মানে পভাৰ্টি লাইনৰ তলত আছে BPL মানে পভাৰ্টি লাইন মানে দুখীয়াৰ যিটো এটা লাইন আছিলে ন দৰিদ্ৰ সীমাৰেখা বুলি আমাৰ অসমীয়াত যাক কয় দৰিদ্ৰ সীমাৰেখাৰ তলত যিখিনি মানুহ আছে সেইখিনিৰ লিষ্ট উলিয়াব দিলে আৰু তাৰ ওপৰত মানে চাব দিলে এপ্ৰুভ কৰিব দিলে যে সঁচা হয়নে নহয় কাৰণ কিয় আজিকালি বহুত ধনী মানুহেও মানে BPL লৈ বহি আছে হয়নে একটকীয়া চাউল লৈ কিনে বহি আছে বহুত ধনী মানুহ তো তাৰ কাৰণে চাব দিলে যে এপ্ৰুভ কৰিব দিলে as soon as the list is read out people begin to whisper Natwar has just bought a color TV and his son has sent him a new motorcycle how can he be below the poverty line তো আৰু এনেকুৱা হয় কিছুমান বহুত দুখীয়া হয় কিনেও মানে পভাৰ্টি লাইনৰ সেইখন BPL কাৰ্ডখন নাপায় মানে সেই মানে একচুৱেলি এইটো গভৰ্ণমেণ্টৰ দোষ নহয় কিছুমানে এনেকুৱাকৈ কৰিব মানে হেৰি নহয় নাপায় বা নাম চাম নিদিয়ে আৰু কিছুমান এনেকুৱা বহুত ধনী আছে যিবিলাকে আৰামছে BPL লৈ কিনে বহি আছে ধনী মানুহেও তো ইয়াতে এজন মানুহ আছিলে নটৱাৰ নামৰ তেওঁ কেনেকৈ মানে তেওঁ মানে BPLত আহিব পাৰে তেওঁৰ নাম কাৰণ তেওঁ কালাৰ TV লৈছে পুতেকক মটৰচাইকেল দিছে তো তেওঁৰ নাম কেনেকৈ পভাৰ্টি লাইনত আহিব পাৰে Surajmal mutters to the person sitting next to him Saro says to Sukhi by how did Birju's name get onto the list? He has so much land. This list should have
only poor people, and Om Prakash is a landless laborer who can barely make ends meet, yet his name is not on the list. তো এজনে ক'লে যে কেনেকৈ মানে এইজন মানুহৰ নাম থাকিব পাৰে, তাৰতো ইমান মাটি আছে, তো সি কেনেকৈ পভাৰ্টি লাইনৰ তলত থাকিব পাৰে। আৰু ওম প্ৰকাশৰ নামে নাই, তাৰ মাটিয়ে নাই, সি এজন মানে দিন হাজিৰা কৰা মানুহ, তো তাৰ সি কিবাকৈ মানে চলি আছে, তো তাৰ নাম নাই। ইউ ন' ডেট বোথ নটৱাৰ এণ্ড বিৰজু আৰ ফ্ৰেণ্ডছ অফ আমিৰ চান্দ হু কেন কাউণ্টাৰ আমিৰ চান্দ's পাৱাৰ। Sukhi Bhai says Amir Chand was the earlier Jamindar, land owner of the village, and still has control over a lot of land. But we should get Om Prakash's name put in. তো মানে ক'লে আৰু যে আমিৰ চান্দ আৰু নটৱাৰ আৰু বিৰজু ইহঁতে ফ্ৰেণ্ড হয়, আমিৰ চান্দৰ ফ্ৰেণ্ড হয়, আৰু আমিৰ চান্দৰ ওচৰত এইবোৰ মানে কি আছে, পাৱাৰ আছে। তো আমিৰ চান্দে আগতে এজন হেৰি আছিলে, জমিনদাৰ আছিলে, মানে লেণ্ড অনাৰ আছিলে সেই গাঁওখনৰ। তো এতিয়াও মানে তেওঁৰ এইবোৰক মানে মাটিৰ ওপৰত বহুত মানে পাৱাৰ আছে। তো কিন্তু আমি ওম প্ৰকাশৰ নামটো ইয়াতে দিবই লাগিব, কাৰণ যিহেতুকে সি বহুত দুখীয়া হয়। দ্য চাৰপঞ্চ পঞ্চায়ত প্ৰেচিডেণ্ট নটিছ পিপল উইস্পাৰিং এণ্ড আস্ক ইফ এনিৱান হেজ এনিথিং টু চে। তো মানুহবিলাকে এনেকৈ আলোচনা বিলোচনা কৰি আছিলে, আৰু সেই চাৰপঞ্চজনে শুনা পালে আৰু মানে দেখিলে, আৰু দেখা পাই কিনে ক'লে কি যে কোনোবাই কিবা ক'ব বিচাৰে নেকি। সৰোজ ট্ৰাইজ টু প্ৰভোক সুৰজমাল টু আস্ক এবাউট নটৱাৰ এণ্ড বিৰজু, বাট হি কিপছ কোৱাইট। তো সৰোজে সুৰজমালক মানে ক'লে আৰু যে তই কৈ দে, আমিও যেনেকৈ মানে স্কুলতে হওক বা ক'ৰবাতে হওক মানে আমি কওঁ ন, কৈ দে তই কৈ দে, এনেকুৱা টাইপৰ। তো সেনেকুৱাকৈ সৰোজে ক'লে, বা আমি যেনেকৈ টিচাৰক মানে সুধিবৰ কাৰণে সংকোচ কৰি থাকোঁ বা হেৰি কৰি থাকোঁ, প্ৰভোক কৰি থাকোঁ লগৰটোক, তই ক সেনেকুৱা টাইপৰ। তো সেনেকুৱাকৈ সৰোজেও মানে সুৰজমালক ক'লে আমিৰ চান্দ আৰু তাৰ কথাটো মানে নটৱাৰ আৰু বিৰজুৰ কথাটো কিন্তু সি কি কৰিলে, মনে মনে থাকিলে। আমিৰ চান্দ ইজ ছিটিং ইন দ্য গ্ৰাম সভা কিপিং এন আই অন এভৰি ওৱান, দেন সৰোজ গেটছ আপ এণ্ড ছেইজ ডেট ওম প্ৰকাশ নেম শুড বি ইন দ্য BPL লিষ্ট। তাৰপিছত কি হ'ল, আমিৰ চান্দো আছিলে তাতে বহি, সকলোবোৰ চাই আছিলে, সকলোৰে ওপৰত চকু দি আছিলে, আৰু তেতিয়াই সৰোজে থিয় হ'লে, আৰু থিয় হৈ কিনে ক'লে কি যে ওম প্ৰকাশৰ নামটো BPLত থাকিব লাগে। আদাৰ্ছ এগ্ৰি ডেট হি এণ্ড হিজ ফেমিলি আৰ ভেৰি প'ৰ, আৰু সকলোৱে তাতে এগ্ৰিও কৰিলে, মানে সকলোৱে মান্তিও হ'ল যে মানে হয় বুলি হয় ভৰ দিলে, আৰু সকলোৱে যে তাৰ মানে ফেমিলিটো বহুত কষ্টত চলি আছে, বহুত দুখীয়া হয়। The Sarpanch asked how his name had been missed out. তেতিয়া চাৰপঞ্চজনে সুধিলে যে তাৰ নামটো কেনেকৈ মানে মিছ হ'ল, তাৰ নাম কিয় দিয়া নাই ইয়াতে। The person who did the survey of BPL families says Om Prakash house was locked when I went there. তেতিয়া মানে যিবোৰ মানুহে মানে ছাৰ্ভে কৰিছিলে BPLৰ কাৰণে, দুখীয়াৰ মানুহৰ কাৰণে, তেতিয়া সেই মানে ওম প্ৰকাশৰ ঘৰটোত তালা মাৰা আছিলে, বন্ধ আছিলে। He may have gone somewhere to look for work. হয়তো তেওঁ মানে ক'ৰবাত গৈছিলে কাম বিচাৰি কিনে। The Sarpanch gives instructions that Om Prakash's family income be looked at, and if it is less than what has been decided by the government, his name should be included in the list. তাৰপিছত ক'লে কি যে ওম প্ৰকাশৰ ফেমিলিৰ ইনকামটো চাব লাগিব, আৰু চাই কিনে মানে যিমানখিনি মানে গভৰ্ণমেণ্টে ধৰি দিয়া হৈছে ইনকাম, যেনেকুৱাকৈ আমাৰ ইয়াতে এতিয়া 5 লাখ হ'ল চাগে, 5 লাখৰ তলত। তো তেনেকুৱাকৈ মানে হেৰিৰ কাৰণে, চহৰৰ অঞ্চলৰ কাৰণে 5 লাখ নে 1 লাখ কিবা আছিলে, চৰি পাহৰি গ'লোঁ, মানে আগতে 1 লাখ আছিলে, আৰু তাৰপিছত 5 লাখ হোৱা বুলি শুনিছিলোঁ। তো মানে বছৰি ইনকাম দেই। তো তাৰ কাৰণে মানে হেৰি কি কয়, পভাৰ্টি লাইনৰ তলত যদি মানে হৈছে ইনকাম হয়, তেতিয়াহ'লে তাৰ নামটো ইয়াতে দিব লাগিব বুলি ক'লে। The Gram Panchayat meets regularly, and one of its main tasks is to implement development programs for all villages and come under it. As you have seen, the work of the Gram Panchayat has to be approved by the Gram Sabha. So Gram Panchayat মানে কি হয়, the Gram Panchayat meets regularly, and one on its main task is to implement development programs for all villages. তো এতিয়া মানে কি ষ্টেটৰ যিবোৰ মানে মন্ত্ৰী থাকে বা কিবা থাকে, তেওঁলোকেতো মানে প্ৰত্যেকখন গাঁও ভিজিট কৰিব নোৱাৰে, তেওঁলোকৰ হাতত বহুত কাম থাকে। তো তেওঁলোকে প্ৰত্যেকখন গাঁও ভিজিট কৰিব নোৱাৰে, প্ৰত্যেকখন গাঁৱত কি প্ৰব্লেম হৈছে, কি প্ৰব্লেম হোৱা নাই, সেইবোৰ চাব নোৱাৰে তেওঁলোকে সদায়। তো তাৰ কাৰণে এখন কি বহোৱা হৈছে, গ্ৰাম পঞ্চায়ত বহোৱা হৈছে, যাতে গ্ৰাম পঞ্চায়তত সেইবোৰ ডিছকাশ্যন হয়, সেইবোৰ মিটিং হয়, আৰু তেওঁলোকে যাতে গাঁওখনৰ সুবিধাৰ কাৰণে কাম কৰে।
সেইকাৰণে গ্ৰাম পঞ্চায়তবোৰ দিয়া হৈছে তো গ্ৰাম পঞ্চায়ত মিটছ ৰেগুলাৰলি তো তাৰ কাৰণে গ্ৰাম পঞ্চায়তবোৰে সকলো সদায় লগ হয় আৰু যিবোৰ তেওঁলোকৰ মানে প্ৰধান কাম হয় সেইবোৰ তেওঁলোকে যিবোৰ মানে ডেভেলপমেণ্ট কৰিব লাগে গাঁওবোৰৰ ওপৰত তো সেইবোৰ কৰিব লাগে এজ ইউ হেভ চিন দ্য ৱৰ্ক অফ দ্য গ্ৰাম পঞ্চায়ত হেজ টু বি এপ্ৰুভ বাই দ্য গ্ৰাম সভা আৰু সেই গ্ৰাম পঞ্চায়তৰ যিবোৰ কাম হয় সেইবোৰ গ্ৰাম সভাৰ পৰা মানে এপ্ৰুভ পাব লাগিব বা এপ্ৰুভ দিব লাগিব ইন সাম ষ্টেটছ গ্ৰাম সভা ফৰ্ম committees like construction and development committees আৰু কিছুমান ষ্টেটত কি হয় গ্ৰাম সভাবিলাক মানে গ্ৰাম সভাস বিলাক মানে কি হয় committees like construction and development committees মানে গ্ৰাম সভাবোৰ কিহৰ দ্বাৰা হয় মানে construction আৰু development committees ৰ দ্বাৰা হয় These committees include some members of the Gram Sabha and some from the Gram Panchayat who work together to carry out specific tasks. So, কিছুমান specific tasks মানে carry out কৰিবৰ কাৰণে ইয়াতে কিছুমান গ্ৰাম সভাৰো মানুহ থাকে আৰু কিছুমান গ্ৰাম পঞ্চায়তৰো মানুহ থাকে Let's see what the Hardas Gram Panchayat was able to do. তো আমি চাব লাগছোন যে গ্ৰাম পঞ্চায়তৰ Hardas গাঁওখনৰ গ্ৰাম পঞ্চায়তৰ মানুহখিনি কি কৰিলে Do you remember the options that were suggested to solve the water problem in the Gram Sabha of Hardas village? তো মনত আছে নে Hardas villageৰ পানীৰ যিটো প্ৰবলেম আছিল তাৰ কাৰণে কি সাজেষ্ট কৰা হৈছিল কিছুমান কোনোবাই কৈছিল আকৌ অলপ মানে হেবোৰ সাফা টাফা কৰি কিনে মানে কোৱাটো সাফা টাফা কৰি কিনে এটো সিজন চলালে হল কোনোবাই কৈছিল যে নহয় গছ ৰুব লাগিব কোনোবাই কৈছিল পানী কনজাৰ্ভ কৰিব লাগিব তো তেনেকুৱা তো কি কৰিলে তেওঁলোকে when the Hardas Gram Panchayat held a meeting this point was brought up again by some of the members মানে কিছুমান মানুহে এই প্ৰবলেমটো লৈ আনিছিল this meeting was attended by the sarpanch ward members and the secretary আৰু এই মিটিংখনত কোন আছিল sarpanch আছিল মানে প্ৰেসিডেন্ট জন আছিল ward members আছিল पंचबुर asile aru secretary asile gram panchayat members first discussed the suggestions to depend to hand pumps and clean one well to gram panchayat bure first ate jitu mane suggestion disile manubure to hetur upor discussion korile je ki koribo boli bhabile je hand pump duta bahabo aru mane eta well mane safa koribo so that the village would not go without water to jate mane manukhini dete ki hobo panir mane pora bonchito nohoy ba pani pabo teneke mane kole the sarpanch ba panchayat president suggested that since the panchayat had received some money for maintenance of hand pumps this could be used for completing this work the members agreed and the secretary recorded their decision to tetia mane ki hole mane heri president jone suggest korile je panchayate jete mane paisa pabo to tetia mane hand pumpor karone teluke ekhini kam কৰিব কামখিনি কমপ্লিট কৰিব আৰু তাতে সকলে মানে এগ্ৰিও কৰিলে আৰু সেক্ৰেটাৰি হেই মানে ডিসিশনটো ৰেকৰ্ড কৰি ললে The members then went on to discuss the options for a long term solution তাৰ পিছত মানুহখিনি মানে লং টাৰ্ম যেটো মানে দিঘলিয়াকে কাৰণ কি প্ৰত্যেক বছৰে এইটো প্ৰবলেম আহে তো তাৰ কাৰণে দিঘলিয়াকে যেতে মানে হেৰি হয় তো তাৰ কাৰণে তেওঁলোকে ডিসকাশন কৰিলে লং টাৰ্ম ডিসকাশন They were sure that the Gram Sabha members would ask questions at the next meeting. Some panchas asked whether the watershed program would make a substantial difference to the water level. A lot of discussion followed. In the end, it was decided that the Gram Panchayat would approach the block development officer and get more information on the scheme. তো কি হল যে the members then went on to discuss the options for a long term তো long term কি এটা দিঘলিয়া পদ্ধতি এটাৰ বিষয়ে তেওঁলোকে আলোচনা কৰিলে they were sure that the Gram Sabha members would ask question at the next meeting আৰু কাৰণ তেওঁলোকে মানে sure হৈছিল যে next meeting ত গ্ৰাম সভাৰ মানুহখিনি আকৌ প্ৰশ্ন কৰিব তো some panchas asked whether the watershed program would make a substantial difference into the water level a lot of discussion followed তো হেনকা কাৰণে মানে বহুত ধৰণৰ মানে ডিসকাশন মানে হল in the end it was decided that the Gram Panchayat would approach the block development officer and get more information on the scheme আৰু তাৰ পিছত এন্ডত মানে অবশেষত তেওঁলোকে ডিসাইড কৰিলে যে গ্ৰাম পঞ্চায়তে ব্লক ডেভেলপমেন্ট অফিচাৰক মানে লক কৰিব আৰু তাৰ পৰা মানে ইনফৰমেশনবোৰ লব এই স্কিমটোৰ ওপৰত 3 levels of panchayats পঞ্চায়তৰ তিনিটা লেভেল আছে কি
After reading about what happened in the Gram Sabha and the Gram Panchayat in Hardas village, you can understand that the Panchayat Raj system is a process through which people participate in their own government. In rural areas, the Gram Panchayat is the first tier or level of democratic government. The Panchs and the Gram Panchayat are answerable to the Gram Sabha because it is the members of the Gram Sabha who elected them. তো কি হৈছিল আমি সেই ওপৰৰ মানে কথাখিনিৰ পৰা জানিলো যে Gram Sabha and the Gram Panchayat in the Hardas village, you can understand that the Panchayati Raj system is a process through which people participate in their own government. So it মানে কি Gram Sabha আৰু মানে Gram Panchayat to এনেকুৱা এটা মানে হেৰি হয় যত মানে মানুহখিনিয়ে কি কৰিব পাৰে পাৰ্টিসিপেট কৰিব পাৰে তেওঁলোকৰ নিজৰ গভৰ্নমেন্ট হয় এখন in rural areas the Gram Panchayat is the first tier to গাঁও এৰিয়া বিলাকত মানে গ্ৰাম পঞ্চায়তখন কি হয় ফাৰ্স্ট টায়াৰ হয় বা ফাৰ্স্ট লেভেল হয় এখন ডেমোক্ৰেটিক গভৰ্নমেন্টত কাৰণ কি ফাৰ্স্ট তাতে মানে তেওঁলোকে ইলেক্ট কৰে ন তেওঁলোকৰ লিডাৰজনক The Panchs and the Gram Panchayat are answerable to the Gram Sabha because it is the members of the Gram Sabha who elected them. তো তেওঁলোকে হেৰি লগত প্ৰশ্ন উত্তৰ কৰিছে কিয় কাৰণ কিয় তেওঁলোকক ইলেক্ট কৰিছে মানুহখিনিয়ে সিলেক্ট কৰিছে This idea of people's participation in the Panchayati Raj system extends to two other levels. One is the block level, which is called the Janpad Panchayat or the Panchayat Samiti. The Panchayat Samiti has many Gram Panchayats under it. Above the Panchayat Samiti is the District Panchayat or the Jila Parishad. The Jila Parishad actually makes developmental plans at the district level with the help of Panchayat Samitis. It also regulates the money distribution among all the Gram Panchayats. Within the guidelines given in the constitution, each state in the country has its own laws with regard to panchayats. The idea is to provide more and more space for people to participate and raise their voice. So কি হয় it is the idea so this idea of people's participation in the Panchayati Raj system extends to two other level তো এটো আৰু দুটা লেভেললৈকে মানে এক্সটেন্ড হৈ যায় মানে বাঢ়ি যায় এটা হল ব্লক লেভেল যেটো আমাৰ কয় ন ব্লক লেভেল আৰু যেটোক মানে জনপদ পঞ্চায়ত বুলি কোৱা হয় আৰু বা পঞ্চায়ত সমিতি বুলি কোৱা হয় বা পঞ্চায়ত সমিতি বুলি কোৱা হয় the Panchayat Samiti has many gram panchayats under it আৰু এখন পঞ্চায়ত সমিতিৰ ভিতৰত বহুত কিখন গ্ৰাম পঞ্চায়ত মানে সোমাই থাকে ওকে তো একেবাৰে তলত আহিলে গ্ৰাম পঞ্চায়ত আৰু গ্ৰাম পঞ্চায়তৰ ওপৰত থাকে গ্ৰাম সমিতি তো গ্ৰাম সমিতিত বহু কেইখন গ্ৰাম পঞ্চায়ত মানে সোমাই থাকে ভিতৰত above the Panchayat Samiti is the District Panchayat or the Jila Parishad তো গ্ৰাম সমিতিখন কি হয় হয়তো ডিস্ট্ৰিক্ট পঞ্চায়ত হ'ব পাৰে বা জিলা পৰিষদ হ'ব পাৰে যেটো আমাৰ অসমীয়া জিলা পৰিষদ বুলি কয় তো এখন ধৰি ললো জিলা পৰিষদ তো ইয়াতে সৰু সৰু কিছুমান অঞ্চল আছে হয়নে তো এইখন হ'ব গ্ৰাম পঞ্চায়ত সৰু সৰু অঞ্চল আছে বা সৰু সৰু গাঁও আছে তো এখন আহিব জিলা জিলা পৰিষদ আৰু এইবোৰ আহিব গ্ৰাম পৰিষদ তো সৰু সৰু অঞ্চলবোৰ মিলি কিনে এখন ডিস্ট্ৰিক্ট হয় বা এখন জিলা হয় তো তেনেকে গ্ৰাম পৰিষদবোৰ মানে কি কয় হেৰিত আহিব বা গ্ৰাম পঞ্চায়তবোৰ ভিতৰত আহিব আৰু বহুত কিখন গ্ৰাম পঞ্চায়ত লগ লাগি কিনে কি হ'ব এখন জিলা পৰিষদ হ'ব বা ডিস্ট্ৰিক্ট সমিতি হ'ব the Jila Parishad actually makes developmental plans at the district level আৰু সেই জিলা পৰিষদবোৰে বা ডিস্ট্ৰিক্ট সমিতিবোৰে কি কৰে developmental plans at the district level মানে ডিস্ট্ৰিক্ট লেভেলত কি ডেভেলপমেন্ট কৰিব পাৰে তাৰ কাৰণে প্ল্যান কৰে with the help of Panchayat Samitis it also regulates the money distribution among all the gram panchayat আৰু মানে কি কয় এবোৰ পঞ্চায়ত সমিতিৰ বিলাকৰ সহায়তে মানে তেওঁলোকে মানিবোৰ বা পইচাবোৰ ডিস্ট্ৰিবিউশন কৰে গোটেই গ্ৰাম পঞ্চায়তৰ মাজত টকা কিমান কি প্ৰবলেম সলভ কৰিব কাৰণে কিমান পইচা লাগে কি লাগে এই কাৰণে মানে পইচাবোৰ ডিস্ট্ৰিবিউশন কৰে within the guidelines given in the constitution each state in the country has its own laws with regard to panchayats আৰু মানে কনস্টিটিউশনৰ যিবোৰ গাইডলাইন আছে যিবোৰ মানে গাইডলাইন দিয়া হৈছে তো প্ৰত্যেকখন ষ্টেটতে মানে কান্ট্ৰিৰ ভিতৰত প্ৰত্যেকখন ৰাজ্যতে কি আছে নিজৰ ল আছে মানে গ্ৰাম পঞ্চায়তৰ ওপৰত the idea is to provide more and more space for people to participate and raise their voice আৰু তাতে মানে কেনেকুৱা আইডিয়া আছে যে মানুহখিনিক এখিনি অধিকাৰ দিয়া হৈছে বা এখিনি মানে হেৰি দিয়া হৈছে যে তেওঁলোকে নিজৰ ভয়েস মানে ৰেজ কৰিব পাৰে বা নিজৰ মানে মাত মাতিব পাৰে
নিজৰ অধিকাৰৰ বিষয়ে ক'ব পাৰে নিজৰ মাত মাতিব পাৰে তো এইখিনিয়ে আছিলে তো আশা কৰোঁ আপোনালোকে বুজি পাইছে যদি কিবা বুজি পোৱা নাই কিবা ডাউট আছে তেনেহ'লে কমেণ্ট ছেকশ্যনত সুধিব পাৰে আৰু কুৱেশ্যন এনচাৰবোৰ নিজে কৰিবলৈ ট্ৰাই কৰিব যদি নোৱাৰে বা বুজি নাপায় তেনেহ'লে সুধিব কমেণ্ট ছেকশ্যনত আপোনাক সহায় কৰা হ'ব আৰু কুৱেশ্যনবোৰ একচুৱেলি নিজে কৰিব চাব লাগে কাৰণ কিয় কুৱেশ্যন এনচাৰবোৰ কৰিব মানে চালেহে আমি গম পাম যে আমি কিমানখিনি জানিছোঁ বা কিমানখিনি বুজি পাইছোঁ আৰু এনেতো মানে কি ইমান পঢ়া চঢ়া মানে কি আৰু নহয় আজিকালি ন মানুহবোৰ বহুত বিজি হয় তো যেতিয়া আমি কুৱেশ্যন এনচাৰবোৰ কৰিম এতিয়া মই বুজাই দিলোঁ আপোনালোকক তো যেতিয়া আকৌ কুৱেশ্যন এনচাৰবোৰ কৰিব তেতিয়া এবাৰ লেচনটো আকৌ এবাৰ ৰিডিং কৰিব তো দুবাৰ পৰা হৈ গ'ল তাৰপিছত কুৱেশ্যন এনচাৰবোৰ কৰিব তো তেতিয়া ধুনীয়াকৈ মানে মূৰত সোমাই যায় বস্তুবোৰ তো সেইকাৰণে আপোনালোকে কুৱেশ্যন এনচাৰবোৰ নিজে কৰিবলৈ ট্ৰাই কৰিব যদি কিবা বুজি নাপায় বা টান লাগে তেতিয়াহ'লে সুধিব সহায় কৰা হ'ব বাকী এইখিনিয়ে আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ